Shuprabhat, apuni sai ase News 18 Assam Northeast, ya Good Morning 18, moi Jayanta Borah Bihali. Obohekhot Congresse ghoshona korile Bihali prarthir naam. Bihali upanirbachanot Congressor prarthi hol Jayanta Borah. Bihali prarthik loi Congressot srishti hoisil matobhed. Boithokor pasot boithokot milito hoisil Congress netritto. Birodhi sammilito morchar dabi obojjha kori obohekhot Congresse nijabobiya koi dile prarthi. Bihalir নির্বাচন উপনির্বাচন যথেষ্ট আকর্ষণীয় হৈ উঠিছে এই মুহূৰ্তত আমি জনায় আছো ডাঙৰ খবৰ কংগ্ৰেছে অবহেকত ঘোষণা কৰিলে বিহালীৰ প্ৰাৰ্থীৰ নাম অসম সম্মিলিত মৰ্চাক অবজ্ঞা কৰি নিজাববীয়াকৈ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে জয়ন্ত বৰা সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক আজি যোগদান কৰা হ'ব কংগ্ৰেছত গৌৰৱ গগৈৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰিব কংগ্ৰেছৰ প্ৰাথমিক সদস্য নহোৱাকৈ জয়ন্ত বৰাক টিকট দিয়াক লৈ কংগ্ৰেছৰ শিবিৰতো বিশেষকৈ বিহালীত যথেষ্ট প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু অবহেকত সকলো জল্পনা কল্পনাৰ ওৰ পেলাই বিহালী উপনিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণা কৰা হ'ল জয়ন্ত বৰাৰ নাম বিহালী প্ৰাৰ্থীক লৈ কংগ্ৰেছত সৃষ্টি হৈছিল মতভেদ বৈঠকৰ পাছত বৈঠকত মিলিত হৈছিল কংগ্ৰেছ নেতৃত্ব বিৰোধী সম্মিলিত মৰ্চাৰ দাবী অৱজ্ঞা কৰি কংগ্ৰেছে ঘোষণা কৰিলে নিজাববীয়াকৈ প্ৰাৰ্থীৰ নাম এটা দলৰ মোৰ দলীয় টিকট দি মই যিটো আশা আছিলে আশা পূৰণ কৰিছে আৰু বিশেষকৈ বিহালীবাসী ৰাইজৰ যি আবেগ আছিলে সেই আবেগক আজি তেখেতসকলে স্বীকৃতি দিছে গতিকে মই সকলোকে মোৰ ফালৰ পৰা কৃতজ্ঞতা জনাইছোঁ শুভেচ্ছা জনাইছোঁ বিশেষকৈ বিহালীবাসী ৰাইজৰ 2019 চনৰ পৰাই তেখেতসকলে মোক যি মৰম কৰি আহিছিলে 2021 চনতো তেখেতসকলে মোক বহুত মৰম দিছিলে সেই মৰম আৰু সেই আশীৰ্বাদৰ কাৰণেই আজি মোক সৰ্বভাৰতীয় এটা দলে মোক দলীয় টিকেট প্ৰদান কৰিছে গতিকে মই এই চেগতে মই বিহালীবাসী সমূহ ৰাইজক কৃতজ্ঞতা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলে তেখেতসকলৰ আশীৰ্বাদত মই বিপুল সূত্ৰ জয়যুক্ত মই হোম বা মোক কৰাব বুলি মই আশাবাদী বিশ্বনাথৰ পৰা আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ তুষাৰ জল্পনা কল্পনাৰ ওৰ পেলাই অৱশেষত বিৰোধী ঐক্যক তছনছ কৰি ঘোষণা কৰা হ'ল প্ৰাৰ্থীৰ নাম কেনেকুৱা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই মুহূৰ্তত কংগ্ৰেছ শিবিৰত হয় জয়ন্ত আচলতে কালি নিশাই জয়ন্ত বৰাক কংগ্ৰেছে বিহালী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে আৰু তাৰপিছতে এতিয়া জয়ন্ত বৰা বাসগৃহত দেখিবলৈ পোৱা গৈছে যে পুৱাই কংগ্ৰেছ কৰ্মীৰ লগতে একাংশ বিজেপি কৰ্মীও কিন্তু আহিছে যিসকল বিজেপি কৰ্মীৰ লগত আচলতে লগ লাগি তেওঁ এসময়ত বিজেপি কৰিছিল আৰু সেইসকলো আহিছে আহি তেওঁ শুভেচ্ছা জনাইছে আৰু এই মুহূৰ্তত জয়ন্ত বৰা তেজপুৰলৈ বুলি ৰাওনা হৈছে আৰু তেজপুৰৰ চাৰ্কিট হাউচত সাংসদ গৌৰৱ গগৈ আছে আৰু গৌৰৱ গগৈ তেওঁ গৈ সাক্ষাৎ কৰিব আজি তেজপুৰতে গৌৰৱ গগৈৰ উপস্থিতিত তেওঁ আচলতে আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলত যোগদান কৰিব আৰু তাৰপিছতেই তেওঁ মহাভৈৰৱ মন্দিৰত আচলতে সেৱা কৰিব আৰু সেৱা কৰি তেওঁলোকে গৌৰৱ গগৈৰ লগত উপস্থিত থাকিব আৰু সেৱা কৰাৰ পিছতে তেওঁলোকে তেওঁলোকৰ যি ৰাজনৈতিক যি কৰ্মসূচী সেয়া তেওঁলোকে আৰম্ভ কৰিব প্ৰচাৰে হওক বা মনোনয়ন দাখিলে হওক সকলোখিনি আচলতে আজি 12 বজাৰ পিছৰ পৰা তেওঁলোকে আৰম্ভ কৰিব আৰু তাৰ পূৰ্বে তেওঁ এতিয়া গৌৰৱ গগৈ সাক্ষাতৰ বাবে ইতিমধ্যে তেজপুৰলৈ গৈছে আৰু তেজপুৰত গৈ আৰু কিছু সময় পিছতে তেওঁ উপস্থিত হব আৰু তাত আনুষ্ঠানিকভাৱে আচলতে কংগ্ৰেছ দলত যোগদান কৰিব বুলি আমি তথ্য লাভ কৰিছো যথেষ্ট এক আকৰ্ষণীয় খেল হবলৈ গৈ আছে এইবাৰ বিশ্বনাথৰ ক্ষমা কৰিব বিহালীৰ উপনিৰ্বাচনত তুষাৰ কিন্তু শেহতীয়াকৈ যিখিনি কংগ্ৰেছ কৰ্মীসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছিল ন কংগ্ৰেছী হিচাপে যদি জয়ন্ত বৰাক টিকট দিয়া হয় তেতিয়াহ'লে তেওঁলোকে বিদ্ৰোহ ঘোষণা কৰিছিল জিলা সভাপতিগৰাকীৰ প্ৰতিক্ৰিয়া কি লগতে মণ্ডল কংগ্ৰেছ 17টাকৈ মণ্ডল কংগ্ৰেছৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া কি হয় এই মুহূৰ্তলৈকে আচলতে কংগ্ৰেছ যি কংগ্ৰেছৰ জিলা সভাপতিয়ে হওক বা ব্লক মণ্ডলসমূহ এই মুহূৰ্তলৈকে আচলতে কোনো ধৰণৰ প্ৰতিক্ৰিয়া মুহূৰ্তলৈকে দিয়া নাই কিন্তু আমি পৰৱৰ্তী সময়ত আমি যোগাযোগ কৰিম যে তেওঁলোকৰ প্ৰতিক্ৰিয়া হ'ব কি হ'ব যে জয়ন্ত বৰাক তেওঁলোকে আঁকোৱালি লৈ পেলাই এই নিৰ্বাচনত তেওঁলোকে উঠি পৰি লাগিব নে তেওঁলোকৰ বিপৰীত স্থিতি হ'ব সেয়া আমি আচলতে জানিবলৈ চেষ্টা কৰিম আৰু যিদৰে আচলতে লোকসভা নিৰ্বাচনৰ সময়ত আমি দেখিছিলো যে নগাঁৱত কংগ্ৰেছৰ সভাপতিগৰাকীক বিজেপিয়ে আচলতে দলত যোগদান কৰাই পেলাই প্ৰাৰ্থিত্ব দিছিলে ঠিক তেনেধৰণে এতিয়া দেখিবলৈ পোৱা গ'ল যে বিজেপি নেতা জয়ন্ত বৰাই বিজেপি ত্যাগ কৰাৰ পিছত এতিয়া গৌৰৱ গগৈৰ নেতৃত্বত দেখিবলৈ পোৱা গৈছে যে তেওঁক কংগ্ৰেছত যোগদান কৰোৱা হৈছে আৰু তেওঁক ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে গতিকে খেলখন আচলতে আকৰ্ষণীয় হৈ পৰিছে এই বিহালীত আৰু যি জয়ন্ত বৰা তেওঁতো বিজেপিতে আছিলে বিজেপিৰ
যিসমূহ রণকৌশল সেইসমূহৰ প্ৰতি তেওঁ অভ্যস্ত, কাৰণ যিসকল লোকে এতিয়া বিজেপিৰ হৈ আচলতে প্ৰচাৰ চলাব বিহালীত, সেইসকল লোকৰ লগতে আচলতে আজিৰ পৰা এমাহ আগলৈকে জয়ন্ত বৰাই বিজেপিৰ হৈ প্ৰচাৰ চলাইছিল। তুষাৰ, ৰাজনীতিত সকলো সম্ভৱ, কংগ্ৰেছত যোগদান কৰাই নাই, কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদো এই মুহূৰ্তলৈকে গ্ৰহণ কৰাই নাই জয়ন্ত বৰাই, আৰু তেনেকৈয়ে টিকট লাভ কৰিলে কংগ্ৰেছৰ পৰা। হয় জয়ন্ত, আচলতে কংগ্ৰেছৰ তেওঁ সদস্য পদৰ বাবে কালি আমাক কালি নিশাই আমাৰ যি পোনপটীয়া সম্প্ৰচাৰ আছিলে তাত তেওঁ উল্লেখ কৰিছে যে তেওঁ কংগ্ৰেছৰ সদস্য পদৰ বাবে তেওঁ গৌৰৱ গগৈৰ হাতত এখন পত্ৰ তেওঁ ওঠৰ তাৰিখে তেওঁ দিছিলে, আৰু সেই পত্ৰখনৰ ভিত্তিতে আচলতে তেওঁক যি কংগ্ৰেছৰ যি নেতৃত্বই তেওঁক ইতিমধ্যে টিকট প্ৰদান কৰিছে, আৰু আজি কেৱল আনুষ্ঠানিকতাহে হ'ব যে তেওঁ কংগ্ৰেছত যোগদান কৰিব, কিন্তু পূৰ্বে আচলতে তেওঁলোকৰ তেওঁ যোগদান কৰা যিসমূহ প্ৰক্ৰিয়া সেইসমূহ সম্পন্ন হৈছে, আৰু জিতেন্দ্ৰ সিঙৰ উপস্থিতিত তেওঁ কেইবালানিও আলোচনাত অংশগ্ৰহণ কৰিছে বুলি আমি জানিব পাৰিছো। গতিকে আজি যি যোগদান হ'ব সেয়া আচলতে আনুষ্ঠানিকতাহে, কিন্তু বহু পূৰ্বে গৌৰৱ গগৈ নেতৃত্বত মনোনয়ন কেতিয়া দাখিল কৰিব তুষাৰ? হয়, আজি আচলতে গৌৰৱ গগৈ এতিয়া সাক্ষাৎ কৰিব, আৰু গৌৰৱ গগৈ সাক্ষাৎ কৰাৰ পিছত আচলতে তেওঁলোকে থিৰাং কৰিব যে মনোনয়ন পত্ৰ দাখিল কৰা সময় বা কেতিয়া কৰিব, কিন্তু যিহেতু হাতত সময় নাই, কাইলৈ দিনটোৱে হৈছে অন্তিম দিন, গতিকে কাইলৈ দিনটোৰ ভিতৰতে জয়ন্ত বৰাই মনোনয়ন পত্ৰ দাখিল কৰিব। আনহাতে যি বিদ্ৰোহ দেখিবলৈ পোৱা হৈছিল, বিশেষকৈ বিৰোধী ঐক্য মঞ্চ বা অসম সন্মিলিত মৰ্চাৰ মাজত যি ধৰণৰ সংঘাত দেখিবলৈ পোৱা হৈছিল প্ৰাৰ্থিত্বক লৈ, আৰু সেই সংঘাত স্পষ্ট হৈ পৰিল। 2026ৰ বাবে যি ধৰণৰ এটা সমীকৰণ কৰি আছিল, সেই সমীকৰণো যেন আউল লাগিল এই সিদ্ধান্তক লৈ। এতিয়া CPI ML-ৰ পৰা লক্ষ্মীকান্ত কুৰ্মীকো ইতিমধ্যে টিকট দিয়াৰ কথা চলিছে, তেওঁ কাইলৈ মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা। গতিকে এই মুহূৰ্তত কেনেকুৱা ধৰণৰ এটা ছবি তাত দেখিবলৈ পোৱা যাব? বিজেপি ইতিমধ্যে বিহালী উদ্ধাৰৰ বাবে যৎপৰোনাস্তি চেষ্টা চলাই আছে, উবৰি খাই পৰিছে বিজেপিৰ সাংসদ, বিধায়ক, মন্ত্ৰী, সকলোৱে বিশ্বনাথত বাহৰ পাতি ইতিমধ্যে প্ৰচাৰ কাৰ্য চলাই আছে। হয়, আচলতে যিখন যুঁজ, সেই যুঁজখন তিনিকুণীয়া হ'ব বুলি এতিয়া সকলোৱে আশংকা কৰিছে, কাৰণ বিজেপিয়ে ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিছে, আৰু আজিৰ দিনটোৰ ভিতৰতে হয়তো CPI ML-ৰ তৰফৰ পৰা মনোনয়ন দাখিল কৰাৰ সম্ভাৱনা আছে, আৰু কাইলৈ যিহেতু জয়ন্ত বৰাই মনোনয়ন পত্ৰ দাখিল কৰিব, গতিকে এখন ত্ৰিকোণীয় যুঁজ বিহালীত হোৱাৰ সম্ভাৱনা আছে। কিন্তু বিৰোধীৰ যি ঐক্য, সেই ঐক্যত আচলতে ফাট মেলিছে। এতিয়া বিৰোধীৰ যি 18টাকৈ দল আছিলে তেওঁলোকৰ নেতৃত্বই এই নিৰ্বাচনত আচলতে জয়ন্ত বৰাৰ হৈ প্ৰচাৰ চলাবনে CPI ML-ৰ প্ৰাৰ্থীগৰাকী হৈ প্ৰচাৰ চলাব, তাক লৈ এতিয়া আচলতে জল্পনা কৰা এক দুদুল্যমান অৱস্থা আহি পৰিছে বিহালীৰ উপনিৰ্বাচনক লৈ বিৰোধী শিবিৰত। তুষাৰ, আপুনি সংযুক্ত হৈ থাকিব আমাৰ নিউজ ৰুমৰ পৰা সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো এইখিনি মুহূৰ্তত। বলেন, যথেষ্ট আকৰ্ষণীয় হ'বলৈ গৈ আছে বিহালীৰ উপনিৰ্বাচন, খোৱা কামোৰা, মাত্ৰ ডেৰ বছৰীয়া কাৰ্যকালৰ বাবে যি খোৱা কামোৰা চলি আছিল, আৰু সকলো জল্পনা কল্পনাৰ ওৰ পেলাই ন কংগ্ৰেছী জয়ন্ত বৰাক দিয়া হ'ল কংগ্ৰেছৰ নিজাববীয়াকৈ টিকট, কেনেকুৱা হ'ব এই যুদ্ধখন? স্বাভাৱিকতে জয়ন্ত, দেখিবলৈ পোৱা গৈছে অসম সন্মিলিত মঞ্চৰ তৰফৰ পৰা যিহেতুকে এই গোটেই আচলতে প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি শেহতীয়াকৈ যিখন পাঁচজনীয়া কমিটি গঠন কৰা হৈছিল, আৰু পাঁচজনীয়া কমিটি গঠন কৰি তেখেতসকলে প্ৰাৰ্থী বাছনি কৰিলে, অৱশেষত দেখিবলৈ পোৱা গ'ল পাঁচজনীয়া সমিতি যিখন তালৈ যিগৰাকী প্ৰাৰ্থী বাছনি কৰিছিলে সেইগৰাকী প্ৰাৰ্থীকো কংগ্ৰেছে নৎসাত কৰিছিলে, আৰু তাৰপিছতে পৰৱৰ্তী সময়ছোৱাত পুনৰ তিনিগৰাকী প্ৰাৰ্থী প্ৰেৰণ কৰা হ'ল, আৰু সেই সময়লৈকে অসম সন্মিলিত মঞ্চই তেখেতসকলে অপেক্ষা কৰিছিলে যে তেখেতসকলৰ আচলতে যিখিনি দাবী বা তেখেতসকলে যি আহ্বান, সেই আহ্বানৰ প্ৰতি সঁহাৰি প্ৰদান কৰিব কংগ্ৰেছে, কিন্তু সেই সকলোৰ পৰা আচলতে নৎসাত কৰিছে কংগ্ৰেছে, আৰু তাৰপিছত দেখিবলৈ পোৱা গ'ল নিশা সময়ছোৱাতেই কংগ্ৰেছে নিজৰ বিহালীৰ প্ৰাৰ্থিত্ব তালিকা প্ৰকাশ কৰিলে, আৰু প্ৰাৰ্থিত্ব তালিকা প্ৰকাশ কৰাৰ পিছৰ আজিৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণ, আৰু গোটেই ৰাজনৈতিক প্ৰেক্ষাপট আপুনি যদি মন কৰে দেখিব পোৱা গৈছে যে এইবাৰ বাৰম্বাৰ কৈ অহা হৈছে অসম সন্মিলিত মৰ্চাক কোনো কাৰণতে ফাট নেমেলে, অসম সন্মিলিত মৰ্চা 26ৰ চৰকাৰ পৰ্যন্ত তেখেতসকলে বনাব, এই ধৰণৰ কথা তেখেতসকলে শ্লোগান দিয়া আহিছিলে, কিন্তু পৰৱৰ্তী সময়ছোৱাত দেখিবলৈ পোৱা গৈছে পাঁচটাকৈ বিধানসভা সমষ্টিৰ উপনিৰ্বাচনতে তেখেতসকলৰ গোটেই অংকত যেন খেলিমেলি হৈ গ'ল, গোটেই অংকত যেন 26ৰ অংকটোতে আজিৰ দিনটোৱে অৰ্থাৎ 24ৰ এই উপনিৰ্বাচনৰ এই দিনৰ তালিকা প্ৰকাশৰ সময়ছোৱাতে তেখেতসকলৰ সম্পূৰ্ণৰূপে যেন চেদেলি ভেদেলি হোৱা দেখিবলৈ পোৱা গ'ল, আৰু এক প্ৰকাৰ ক'ব পাৰি যে এয়া যে আচলতে 26লৈকে তেখেতসকলৰ অসম সন্মিলিত মৰ্চা নাথাকিব এই কথা এক প্ৰকাৰ নিশ্চিত, কাৰণ ইতিমধ্যে যোৱাকালি যিখন পত্ৰ প্ৰেৰণ কৰিছিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি, তেখেতে অসম সন্মিলিত মৰ্চাৰ সভাপতি
দায়িত্বত আছিলে, গতিকে তেখেতেও ইতিমধ্যে তেখেতসকলৰ পদত্যাগ পত্ৰ দাখিল কৰিছে। গতিকে আজিৰ দিনটোত হয়তো যিহেতুকে এই গোটেই যি বিহালীৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল, বিহালী প্ৰাৰ্থিত্ব প্ৰদান কৰাক লৈ কংগ্ৰেছৰ ভিতৰ চৰ্ত দেখিবলৈ পোৱা গৈছে, দুটা ফৈদৰ মাজত তেখেতসকলে দেখিবলৈ পোৱা গৈছে। যিগৰাকী বিহালীৰ প্ৰাৰ্থী সেইগৰাকী বিহালীৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে সেয়া সাংসদ গৌৰৱ গগৈৰ মনোনীত বা গৌৰৱ গগৈৰ অতি ঘনিষ্ঠ প্ৰাৰ্থী বুলিও আচলতে বহুতে ক'ব বিচাৰে। অৰ্থাৎ এফালে যদি গৌৰৱ গগৈৰ ঘনিষ্ঠ বুলি ক'ব বিচাৰিছে, আনফালে ক'ব বিচৰা হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগত কিছু দূৰ সম্পৰ্ক বুলি কোৱা হৈছে। অৰ্থাৎ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কিছু আঁতৰৰ বুলি কোৱা হৈছে। অৰ্থাৎ ভূপেন বৰাই বিচৰা নাছিল, ভূপেন বৰাই বিচাৰিছিল অসম সন্মিলিত মৰ্চাৰ তৰফৰ পৰা প্ৰাৰ্থী প্ৰক্ষেপ কৰা গৰাকীক আচলতে এ আই চি চিয়ে আচলতে তেখেতসকলে গ্ৰহণ কৰিব লাগে। কিন্তু এনেকুৱা এটা ধৰ্ম সংকটত পৰিয়ে কালি ভূপেন বৰাই পাঁচজনীয়া সেই কমিটিৰ পৰা সভাপতিৰ পৰা তেওঁ পদত্যাগ কৰিবলগীয়া হ'ল, অসমৰ পৰা তেওঁ পদত্যাগ কৰিবলগীয়া হ'ল। বলেন সংযুক্ত হৈ থাকক, আমি জনাই আছোঁ এইখিনি মুহূৰ্তৰ খবৰ যে ভংগ হোৱাৰ দিশে আগবাঢ়িছে এতিয়া অসম সন্মিলিত মঞ্চ। নিৰ্বাচনৰ পূৰ্বে থানবান অসম সন্মিলিত মঞ্চ, বিহালীত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব অসম সন্মিলিত মৰ্চাই। বিহালীত অসম সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী হ'ব লক্ষ্মীকান্ত কুৰ্মী, চি পি আই এম এলৰ প্ৰাৰ্থী লক্ষ্মীকান্ত কুৰ্মীক সমৰ্থন সন্মিলিত মৰ্চাৰ। কাইলৈ লক্ষ্মীকান্ত কুৰ্মীয়ে দাখিল কৰিব মনোনয়ন। লক্ষ্মীকান্তৰ মনোনয়ন দাখিলত সংগ দিব লুৰিণজ্যোতি গগৈ আৰু অজিত ভূঞাই। 2026 চনৰ পূৰ্বে যিধৰণৰ এটা সন্মিলিত মৰ্চা গঠন কৰিছিল আৰু সেই সন্মিলিত মৰ্চাই উপনিৰ্বাচনতে এতিয়া ভাঙি চুৰমাৰ হ'ল, থানবান হৈ পৰিল সন্মিলিত মৰ্চা। এই কথা ইতিমধ্যেই সন্মিলিত মৰ্চাই স্পষ্ট কৰি দিছে, অজিত কুমাৰ ভূঞাই স্পষ্ট কৰি দিছে। অসম সন্মিলিত মৰ্চাৰ বাবে ভূপেন বৰা, জিতেন্দ্ৰ সিং গুৰুত্বপূৰ্ণ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ, বিহালীত অসম সন্মিলিত মৰ্চাই প্ৰক্ষেপ কৰিব প্ৰাৰ্থী, এই কথা স্পষ্ট কৰি দিলে অজিত কুমাৰ ভূঞাই। অসম সন্মিলিত মৰ্চাৰ বাবে ভূপেন বৰা, জিতেন্দ্ৰ সিং গুৰুত্বপূৰ্ণ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি অজিত ভূঞাই ক'লে, 2026ত বিজেপিক প্ৰতিহত কৰাটোহে অসম সন্মিলিত মৰ্চাৰ বাবে গুৰুত্বপূৰ্ণ, লগতে অসম সন্মিলিত মৰ্চাত জটিলতা আহিছে বুলিও অকপট স্বীকাৰোক্তি সাংসদগৰাকীৰ। 2026ৰ পূৰ্বেই থানবান অসম সন্মিলিত মৰ্চা, জটিলতা এটা আহিছে আৰু আমি বৃহত্তৰ ঐক্য কাৰণে, বিৰোধী ঐক্য যাতে কোনো কাৰণে ক্ষতিগ্ৰস্ত নহয় সেইটো শেষ চেষ্টা দি আছোঁ আমি। তাত আমাক এটা হেঁচা দিয়া হ'ল যে দিল্লীৰ পৰা কৈছে যে বিবেক দাসৰ প্ৰাৰ্থিত্ব প্ৰাৰ্থীগৰাকী ঠাইত অন্য এজন প্ৰাৰ্থী দিব লাগে, বিবেক দাসৰ ৰেকৰ্ড মানে কি আৰু ইলেকশ্যনৰ ৰেকৰ্ড ভাল নহয় বুলি, মানুহজন ভাল যদিও। যিকেইগৰাকী কংগ্ৰেছে চাৰিটা সমষ্টিত দিছে আটাইবোৰ মানে ফ্ৰেছ কেণ্ডিডেট, নতুন প্ৰাৰ্থী। মই কৈছোঁ আৰু এটা সমষ্টি এগৰাকী চাহ জনগোষ্ঠীৰ ডেকা ল'ৰাই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়ি আহিছে, তাক নিদিয়াৰ কি যুক্তি থাকিব পাৰে? এনে কথাই ক'ব পাৰিম আৰু আমি আমাৰ স্থিতিত অটল আছোঁ। এইটো কিন্তু আমি আপোনালোকক কৈছোঁ, কংগ্ৰেছে দিয়ক নিদিয়ক আমি শেষলৈকে যত্ন কৰিছোঁ যে তেওঁলোকৰ শুভবুদ্ধি উদয় হ'ব। আৰু কংগ্ৰেছৰ ভূপেন বৰাক আমি কোনো পধ্যে দোষাৰোপ কৰিব নোৱাৰোঁ, কেলে কাৰণ তেওঁ অপ্ৰাণ চেষ্টা কৰিছে বুজাবলৈ আৰু দেৱব্ৰত শইকীয়াও আছে তাত, কিন্তু তেওঁলোকে হয়তো পৰা নাই, সেইটো তেওঁলোকৰ কথা। কিন্তু কংগ্ৰেছৰ এটা অংশই ইয়াত যে সমস্যাৰ সৃষ্টি কৰিছে এই কথাটো চাৰিওফালে চৰ্চা হৈছে। বলেন ইতিমধ্যে তাৎপৰ্যপূৰ্ণ মন্তব্য অজিত কুমাৰ ভূঞাই আগবঢ়াইছে। 2026 চনৰ বিধানসভা নিৰ্বাচনলৈ লক্ষ্য কৰিয়েই বিৰোধী ঐক্যভাৱে থাকিবৰ বাবে এই অসম সন্মিলিত মৰ্চা গঠন কৰা হৈছিল। এতিয়া 2026 চনৰ বিধানসভা নিৰ্বাচন বহুত দূৰৰে কথা, উপনিৰ্বাচনৰ এটা সমষ্টিত ঐক্যবদ্ধ হৈ থাকিব নোৱাৰিলে বিৰোধী আচলতে কি সূচাইছে, এয়া বিৰোধী ঐক্যমঞ্চ বা অসম সন্মিলিত মৰ্চাৰ এয়া সংকীৰ্ণতা বা ৰাজনৈতিক সংকীৰ্ণতা বা দূৰদৃষ্টিহীনতাকে সূচাইছে নেকি? গোটেই বিষয়টো আচলতে জয়ন্ত অপৰিকল্পিতভাৱে যিধৰণে আগবঢ়া হৈছিলে সেইধৰণে আচলতে পৰিকল্পিতভাৱে তেখেতসকলে আগবাঢ়িব নোৱাৰিলে। অৰ্থাৎ উপনিৰ্বাচনৰ প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰতে তেখেতসকলে পিছ হুহিকিব লগা হ'ল। অৰ্থাৎ 26লৈকে যি তেখেতসকলে দূৰ দিগন্তলৈ তেখেতসকলে আশা কৰিছিলে, সেই আশাত যেন চেঁচা পানী পৰিছে এই কথা এক প্ৰকাৰ নিশ্চিত। গতিকে ইয়াৰ পিছত যেন আৰু অসম সন্মিলিত মৰ্চা থাকিব বা অসম সন্মিলিত কংগ্ৰেছক লগত লৈ বাকী 17টা ৰাজনৈতিক দলৰ যে মৰ্চা থাকিব তাত কিন্তু বহুখিনি প্ৰশ্ন ৰৈ গৈছে, কাৰণ যোৱাকালি দেখিবলৈ
পাওয়া গৈছিল যে সাধারণ সম্পাদক লুৰিণজ্যোতি গগৈ কিন্তু বারবার সেই কথাখিনি উল্লেখ করেছিল সেই সময়লৈকে অসমৰ ৰাইজৰ কথা চিন্তা কৰি তেখেতসকলে অপেক্ষা কৰি থকাৰ কথা উল্লেখ কৰি থকা হৈছিল কিন্তু বারবার তেখেতসকলে অপেক্ষা কৰিছে ঘণ্টাৰ পিছত ঘণ্টা তেখেতসকলে সময় দিছিল কিন্তু তাৰ পিছতো কংগ্ৰেছে সহাৰি প্ৰদান নকৰিলে অবহেকত তেখেতসকলৰ যি সিদ্ধান্ত কংগ্ৰেছৰ এটা পক্ষৰ বুলি ক'ব পাৰি এই মুহূৰ্তত কাৰণ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিন্তু অসম সন্মিলিত মৰ্চাই যি ধৰণে তেখেতসকলে বিচাৰিছিল সেই ধৰণে সহমত প্ৰদান কৰিছিল কিন্তু একাংশই কিন্তু বিচৰা নাছিল অৰ্থাৎ তাৰ পিছত এ আই চি চি সৈমান কৰিবলৈ সক্ষম হৈছিল অৰ্থাৎ বিহালীত কংগ্ৰেছৰ প্ৰাৰ্থী পক্ষেপ কৰাটোৱে আচলতে উচিত আৰু সঠিক সিদ্ধান্ত বুলি তেখেতে দাবী কৰিছিল আৰু সেইধৰণে আচলতে এ আই চি চি সৈমান হৈছিলে গতিকে এই গোটেই বিষয়টোৰ ক্ষেত্ৰত এই মূৰত কেৰণ আহিছে ভৱিষ্যত দিনত ছাব্বিছলৈকে তেখেতসকলে যি সপোন দেখিছিলে যে একেলগে ১৮টাকৈ ৰাজনৈতিক দল একেলগ হৈ তেখেতসকলে চৰকাৰ কৰিব অসমত বা তেখেতসকলে এটা ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব কিন্তু সেই সপোন যেন তেখেতসকলৰ এতিয়া যেন আজি অৰ্থাৎ যোৱাকালি নিশা প্ৰাৰ্থিত্ব দাখিল কৰাৰ লগে লগে প্ৰদান কৰাৰ লগে লগে এক প্ৰকাৰ ক'ব দিছে চেঁচা পানী পৰিছে আৰু যে ইয়াৰ গতি যে জয়ন্ত এতিয়া যে স্থবিৰ হৈ পৰিব এই কথাও নিশ্চিত আৰু সেয়াও যদি হয় কাৰণ যোৱাকালি যদি চোৱা হয় যে অসম সন্মিলিত মৰ্চাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ বাৰবাৰ উল্লেখ কৰিছিলে যে যিকেইখন পূৰ্বৰ হৈ যোৱা ৰাজ্যৰ নিৰ্বাচন সেই নিৰ্বাচনসমূহত আচলতে এই কংগ্ৰেছৰ বিৰোধী শক্তিক একত্ৰিত কৰিব নোৱাৰাৰ ফলতেই আচলতে কংগ্ৰেছৰ পৰাজয় হৈছে বা কংগ্ৰেছৰ এটা দুখজনক স্থিতি হোৱা দেখিবলৈ পোৱা গৈছে গতিকে একেই পৰিৱেশ যে অসমত ছাব্বিছতো একেই হ'ব এই কথাও তেখেতসকলে অনুমান কৰিছে গতিকে এই ক্ষেত্ৰত এতিয়া ভৱিষ্যত দিনত কিদৰে দলটো বা বিৰোধী সন্মিলিত মৰ্চাই কি ধৰণে আগবাঢ়িব সেয়াও হৈ পৰিব লক্ষণ গতিকে আজিৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণ তাৎপৰ্যপূৰ্ণ এইবাবেই কাৰণ ক'ৰবাত নহয় ক'ৰবাত শাসকীয় পক্ষ জয় হৈছে এই এক প্ৰকাৰ এই ধৰণৰ কথাও বহুতে ক'ব বিচাৰিছে কাৰণ যি আচলতে ৰণকৌশল যি আচলতে উপনিৰ্বাচন অনুষ্ঠিত কৰি এক প্ৰকাৰ শাসকীয় পক্ষৰ জয় হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ যি বিৰোধী ঐক্যই তেখেতসকলে বাৰবাৰ কৈ আহিছিলে যে কোনো কাৰণত এইবাৰ ফাট নেমেলে কাৰণ ইয়াৰ পূৰ্বে আপুনি যদি মন কৰে দেখিবলৈ পোৱা গৈছিলে যে সেই 2016 চনৰ সময়ছোৱা আপুনি মন কৰা হয় যে UDF কংগ্ৰেছৰ একেলগ কৰি যি বিৰোধীৰ মহাজোঁট তেখেতসকলে স্থাপন কৰিছিলে পৰৱৰ্তী সময়ছোৱাত UDFক এৰি তেখেতসকলে কংগ্ৰেছে অকলশৰীয়াকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ চেষ্টা কৰা হৈছিলে দেখিবলৈ পোৱা গৈছিলে 19ৰ সময়ছোৱাত দেখিবলৈ লোকসভাৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল 21ৰ সময়ছোৱাত দেখিবলৈ পোৱা গ'ল 24ৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছিলে গতিকে তেখেতসকলে বাৰবাৰ কৈ আহিছিলে যে কোনো কাৰণত বিৰোধী ঐক্যৰ ফাট নেমেলে বিৰোধী ঐক্য এক আৰু একক হৈ থাকে তেখেতসকলে 26লৈকে তেখেতসকলে সপোন দেখিছে এনেকুৱা ধৰণৰ যিসমূহ কথা বতৰা কৈ আহিছিলে সেইসমূহ কথা যে এতিয়া আজিৰ তাৰিখত যে অস্তিত্ব নাই এই কথাও এক প্ৰকাৰ স্পষ্ট হৈ গৈছে গোটেইখিনি পৰিকল্পনা গৌৰৱ গগৈৰ নেতৃত্বতে হৈছে গৌৰৱ গগৈ পৰ্যবেক্ষক হিচাপে দায়িত্ব লাভ কৰিছে বিহালীৰ উপনিৰ্বাচনৰ আৰু গৌৰৱ গগৈৰ ঘনিষ্ঠ জয়ন্ত বৰা আৰু গৌৰৱ গগৈৰ পৰিকল্পনা বা গৌৰৱ গগৈৰ বিচক্ষণতা বা যি কওক গৌৰৱ গগৈৰ মতে আটাইখিনি কাম হৈছে আৰু যাক লৈ কংগ্ৰেছৰ শিবিৰতো এই বিষয়ক লৈ সংঘাত দেখিবলৈ পোৱা হৈছে ভূপেন বৰা গৌৰৱ গগৈ দুই বিপৰীত মেৰুত অৱস্থান কৰিবলগীয়া হ'ল আৰু এই সংঘাতৰ পৰিণতিতে আনকি অসমৰ সভাপতিৰ পৰা পদত্যাগ কৰিলে ভূপেন বৰাই নিশ্চয়কৈ জয়ন্ত এই কথাখিনি একেবাৰে স্পষ্ট কথা এক প্ৰকাৰ কংগ্ৰেছৰ ভিতৰচোৰাত যিখিনি সংঘাত সেই সংঘাতখিনি বিশেষভাৱে বিহালীৰ প্ৰাৰ্থিত্বক লৈ দেখিবলৈ পোৱা গৈছিলে আৰু দেখিব পোৱা গৈছে দুই মেৰ স্থিতি গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে সাংসদ গৌৰৱ গগৈ আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু যদি আপুনি মন কৰে এক প্ৰকাৰ ভূপেন বৰাৰ নিজৰ গৃহ জিলাৰতেই বুলি ক'ব পাৰি যে তেখেতৰ চুবুৰীয়া জিলাখনতেই এনেকুৱা ধৰণৰ ভূপেন বৰা হাৰ মানিবলগীয়া হ'ল তেখেতৰ যি ৰণকৌশল আছিলে সেই ৰণকৌশল তেখেতসকলে সঠিকভাৱে লৈ তেখেতসকলে আচলতে ভূপেন বৰাই প্ৰাৰ্থিত্বৰ দিশত বা অসম সন্মিলিত মৰ্চাক দিব নোৱাৰিলে বিপৰীতে দেখিবলৈ পোৱা হৈছিল গৌৰৱ গগৈ যি ধৰণৰ ষ্ট্ৰেটেজিৰে আগবাঢ়িছিলে অৰ্থাৎ জয়ন্ত বৰাক টিকট প্ৰদানৰ কাৰণে যি আচলতে ৰণকৌশল বলেন কালি পুৱাৰে পৰা তেনেকুৱা এটা ইংগিত পোৱা হৈছিল যে জয়ন্ত বৰাকে কংগ্ৰেছে টিকট প্ৰদান কৰিব কাৰণ কালি পুৱাৰে পৰা গৌৰৱ গগৈয়ে বিহালীৰ বিভিন্ন স্থানত গৈছে প্ৰচাৰ অভিযানত নামি পৰিছে প্ৰাৰ্থী চূড়ান্তই হোৱা নাই কিন্তু তাৰ পূৰ্বৰে পৰা তেওঁ প্ৰচাৰ চলাইছে তৃণমূল কংগ্ৰেছ কৰ্মীসকলৰ সৈতে মত বিনিময় কৰিছে কাৰণ কংগ্ৰেছ কৰ্মীসকলে মুকলিকৈ বিদ্ৰোহ কৰিছিল জয়ন্ত বৰাৰ প্ৰাৰ্থিত্ব যদি জয়ন্ত বৰাক প্ৰাৰ্থিত্ব দিয়ে তেতিয়াহ'লে তেওঁলোকে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব এনেকুৱা ধৰণৰ বিদ্ৰোহৰ কথা তেওঁলোকে ঘোষণা কৰিছিল মুঠৰ ওপৰত জিলা কংগ্ৰেছৰ সভাপতিৰ পৰা আৰম্ভ কৰি সকলো বিষয়ববীয়াই জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বৰ ঘোৰ বিৰোধিতা কৰিছিল এতিয়া জয়ন্ত বৰাক নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিলে এতিয়া নিশ্চয় বহুখিনি প্ৰত্যাহ্বান থাকিব এই সংঘাত এই ক্ষোভ অসন্তুষ্টি কেনেদৰে নিৰসন কৰিব গৌৰৱ গগৈ সেয়া হৈছে ডাঙৰ প্ৰত্যাহ্বান
চাওক জয়ন্ত, আসলে বিরোধী কংগ্রেসে টিকট দিব, কংগ্রেসে তাত জয়ন্ত বৰাৰ প্রার্থিত্ব হব, এই কথাখিনি কংগ্রেসে ইতিমধ্যে নিশ্চিত হয়েছে। আপনি যদি মন করে দেখবলে পাওয়া গেছে, যি আসলে রেলি উলিয়াইছিল, এফালে দেখবলে পাওয়া গেছে প্রদেশ কংগ্রেসের সভাপতিগীর সম্মিলিত মোর্চার পদত্যাগ পত্রখন 22 তারিখ তেখেতকলে ইতিমধ্যে সংবাদ মাধ্যমত প্রচারিত হয়েছে। গতি তেখেতকলে ইতিমধ্যে নিশ্চিত হয়েছিল যে তাত টিকট দিব। তারপরও দেখবলে পাওয়া গেছে সম্মিলিত মোর্চাত থাকা আন আন রাজনৈতিক দলের সঙ্গে তেখেতকলে বৈঠক অনুষ্ঠিত করেছিল। বৈঠক এইভাবে অনুষ্ঠিত করা হয়েছিল যে বিহালি টিকট দিয়া হব কংগ্রেসের, হয় ঠিক, কিন্তু 26 লৈকে কোরবাত আসলে দলটুক বা আন আন রাজনৈতিক দল সমূহ রাখিব পৰা হব নেকি, এই ধরনের তেখেতলে চেষ্টা চলোৱা হয়েছিল। কিন্তু দেখবলে পাওয়া গেছিল সম্মিলিত মোর্চার আন আন রাজনৈতিক দলে কিন্তু সেই ক্ষেত্রে তেখেতকলে সৈমান নহয়। কংগ্রেসের আজির স্থিতি বা কংগ্রেসের যি ধরনের চিন্তা করেছে যে বিহালি এরি দিয়ার পিছত তেখেতকলে ভবিষ্যৎ দিনত পুনের মিল হব, একেলগে তেখেতকলে প্রার্থিত্ব দিব, 26 লৈকে তেখেতকলে থাকিব, এনেকা ধরনের কথাবোৰ কিন্তু তেখেতকলে কোনো কারণে গ্রহণ করিব পৰা নাই। গতিকে এই কথাখিনি আপনি যদি মন করে গৌরব গগৈ কৰবাত নহয় কৰবাত প্রার্থিত্ব দিয়ার ক্ষেত্রে ভূপেন বৰাতকৈ তেখেতে কৰবাত জয় হওয়া দেখিবলৈ পোৱা গৈছে। কিন্তু এয়া আসলে রাজনৈতিক দিশলৈ যদি আপুনি মন করে যে ভবিষ্যৎ দিনলৈ আসলে এয়া আসলে বিরোধীর বাবে আসলে ভাল খবর হয় নে নহয় এই কথা কি বিরোধী মুঠতে বিরোধী ঐক্যমঞ্চ অসম সম্মিলিত মোর্চা 26 নির্বাচন সমীকরণ যে করে আছিল তার পূর্বে যেন এক প্রকার ভাঙনমুখী হল, তছনছ হয়ে পড়ল বিহালির উপনির্বাচনক কেন্দ্র করে। বলেন ধন্যবাদ। শোষণৰ বাবে শাসন লাগে অসম সম্মিলিত মঞ্চক।